নমস্কাৰ, মিনাক্ষী ৰান্ধনীশালৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ এটা মজা মাংস ভাপত দিয়া এটা মজা ৰেচিপি লৈ আহিছোঁ। কলপাতত দিয়া মাংস খাইছেনে নাই? খাবলৈ বহুত সোৱাদ। মই আজি বনাইছোঁ একেবাৰে সহজ আৰু ইমান সোৱাদ, বঢ়িয়া লাগে। মই ভিডিঅ'টোলৈ যোৱাৰ আগতে আপোনালোকক অনুৰোধ কৰিছোঁ, যদি মোৰ চেনেলটোলৈ নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব। এয়া মই মাংস ডেৰশ গ্ৰাম, তাতে মই নেমু সানি থৈছোঁ। নেমু অলপ সানি থ'ব, তাৰপিছত এয়া লৈছোঁ আদা, নহৰু, জলকীয়া, নাৰিকল, তাৰপৰা ইয়াতে নৰসিংহ পাতো দিম। মই আটাইখিনি মিক্সি জাৰটো ভৰাই লৈছোঁ, পিচি পেলাম আদা, নহৰু, জলকীয়া, নাৰিকল, তাৰপিছত এই নৰসিংহ পাত। নৰসিংহ পাত যদি আপুনি বেয়া পায় নিদিবও পাৰে। ধনিয়া আছে যদি কেঁচা ধনিয়া দিব, মোৰ ধনিয়া নাইকিয়া কাৰণে থাকি গ'ল দিবলৈ, দিলে ভাল লাগে খাই। তাৰপিছত ইয়াতে মই পাঁচফোৰণ সৰু চামুচে এচামুচ, তাৰপৰা গোটা জিৰা সৰু চামুচে, পূৰা এচামুচ নাই দিয়া আৰু, গোটেইখিনি দি লৈছোঁ। দি পেলাই ভালদৰে মিক্সিটোত পিচি ল'লোঁ। ইফালে মই কলপাতখিনি লেৰাই ল'লোঁ। ৰ'দত দিলেও হয়, নহ'লে টেৱাখনতে ওপৰত দি দিলেও হয়। তাৰপৰা এই নেমু সানি থোৱা মাংসখিনিত জোখমতে নিমখ দিলোঁ। নিমখটো জোখমতে দি ল'ব, তাৰপৰা কাটি লোৱা পিঁয়াজ এফালমান কাটি লৈছিলোঁ মই, পিঁয়াজ দি দিলোঁ। তাৰপৰা অলপ হালধি, তাৰপৰা এই মছলা, আপুনি গৰম মছলাও দিব পাৰে, মই ঘৰতে বনোৱা জিৰা ধনিয়াবোৰ গোটেইবোৰ আছে, গৰম মছলা দিব তাৰ ঠাইত। তাৰপৰা এই মিক্সিটোত পিচি লোৱা মিক্সাৰখিনি, এই নাৰিকল, জলকীয়া, আদা, নহৰু, এইখিনি অকণমান মিঠাতেল দিলোঁ, বেছি নহয় অলপমান। ভালদৰে মিক্স কৰি পেলাম। এতিয়া হাতেৰে মিক্স কৰিলে ভাল হ'ব, চামুচে ভালদৰে মিক্স নহয়। ভালদৰে মিক্স কৰি ল'ব, একদম পূৰা সানি পটুকৈ মিক্স কৰি ল'ব। ঠিক এইদৰে এনেকুৱা ধৰণে ৰাখিব লাগে। বেছি পিচি দিলে, মিহি কৰিলে বেয়া, পানী নিদিব, সেইকাৰণে মিক্সিৰ পিছতে পানী নিদিয়াকৈয়ে পিচিব। তাৰপিছত মই কলপাতখনত অকণমান মিঠাতেল সানি লৈছিলোঁ। ইয়াতো মই জলকীয়া গুড়ি অকণ দিলোঁ। জলকীয়া মানে ৰংটো ধুনীয়া হ'বৰ কাৰণে, নহ'লে বৰ তেলা হৈ যায়, সেইকাৰণে কাশ্মীৰ চিমলা মিক্স অকণ ইয়াতে সানি ল'লোঁ। তাৰপিছত মিঠাতেল অকণমান পাতখনতো অকণমান ভালদৰে চাৰিওফালে সানি ল'লোঁ। তাৰপৰা ইয়াতে এয়া মাংসত তিনিভাগ চাৰিভাগ যিমান দিওঁ মই অলপ অলপকৈ দিছোঁ, যিহেতু কলপাত আছেই, অলপ অলপকৈ দি টোপোলা এটা কৰি ল'ম। ঠিক এইদৰে মই তিনিটা টোপোলা কৰি ল'লোঁ। সেইখিনিয়ে মাংস বেছি নহয় নে, ডেৰশ গ্ৰাম, ডেৰশ গ্ৰামমান হ'ব আৰু, তাৰে তিনিভাগ কৰিলোঁ। এতিয়া মই এই টোপোলাকেইটা কেৰাহীখন পাতি তাতে অকণমান তেল, তেলখিনি চাৰিওফালে মিহলাই ল'লোঁ। ঘুটুং কেৰাহী লৈছোঁ বোলে ভাপ উঠিবৰ কাৰণে, ভাপত যাতে হৈ যায়। মিঠাতেলখিনি টোপোলাটো দুইফালে লেতিয়াই সানি লগা, ইয়াতে কেৰাহীখনতে দিয়াখিনি। এতিয়া ঢাকনখন মাৰি জুই কোৱা কমাই ঢাকনখন মাৰি প্ৰায় 10-15 মিনিট থৈ দিব। এইখিনি কমপ্লিট হ'বলৈ লাগে আধা ঘণ্টা 45 মিনিটে লাগে। মই 10-12 মিনিটমানৰ পাছত চাইছোঁ দেই। এয়া খুব ধুনীয়া হৈছে। তাৰপৰা মই লৰাই দিম, এতিয়া ইলুটি কৰি দিম। সেইদৰে আপোনালোকে আধা ঘণ্টা 45 মিনিট ইলুটি সিলুটি কৰি ঢাকন মাৰি জুই কোৱা কমাই এইদৰে থৈ দিব। এয়া হৈয়ে গ'ল, প্ৰায় মোৰ 40 মিনিটমানেই লাগিল। 40 মিনিটৰ পাছত জুইকুৰা একেবাৰে কমাই লৈছোঁতো এয়া হৈ গ'ল। এতিয়া বন্ধ কৰি গেছটো অফ কৰি মই ঢাকন মাৰি ঠাণ্ডা হ'বলৈ দিলোঁ। বৰ গৰমত গৰমে গৈ মোৰ খাব পাৰে, মই অলপ ঠাণ্ডা হ'বলৈ দিলোঁ। এতিয়া মোকলাম, চাবচোন কেনেকুৱা ধুনীয়া গোন্ধাইছে। খুব ধুনীয়া হৈছে, খাওঁ খাওঁ লাগি গৈছে, এবাৰ গোন্ধাই চোন্ধাই। খালি নেমু অকণ আপোনালোকে দিব, পাহৰি নাযাব। মই নেমু মঠোতেই মানে প্ৰায় 4-5 চামুচমান মই নেমু সানি থৈ দিছিলোঁ। নেমু দিব লাগে, একদম ধুনীয়া সিজি গৈছে। নেমু নিদিলে পেট ঢিলা হ'ব। এয়া হৈ গৈছে।